এইটো সঁচাকৈ বৰ ধুনীয়া এটা প্লাষ্টিকৰ বটলত বালি সুমুৱাই লোৱা যাতে বটলৰ ওজন বাঢ়ে বটলৰ মুখনিখনত এডাল টুথপিক ফুটা কৰি সুমুৱাই দিয়া আৰু বটলৰ ঢাকনিখন মাৰি দিয়া এতিয়া দুখন কাটা চামুচ লৈ দুয়োখন এনেকুৱাকৈ ৰাখা যাতে এখন আনখনৰ ওপৰত টানকৈ লাগি থাকে আন এডাল টুথপিক লৈ চামুচ দুখনৰ মাজত ভৰোৱা টো টুথপিকৰ এটা মূৰত ৰাখা আচৰিত ধৰণে চামুচ দুখন এডাল টুথপিকৰ ওপৰত ভাহি থাকিব অকনমান জোকাই নি এটা দিলেই চামুচ দুখন বাৰুত ভাহি থাকিব